আজি তিন নং কৰ্ডৈগুৰি পানগড়ৰ আখনীয়া ঠাইত বৰ দুৰ্ভাগ্যজনক এটা ঘটনা ঘটিলে। 2010 চনতে বানপানী গড়াখহনীয়াত পতিত হোৱা পদ্মেশ্বৰ মৰাণ নৈ কিনাৰৰ ফালে কিবা কামত আহিছিল আৰু তেওঁ সেই অৱস্থাতে খহনীয়াত পৰিলে আৰু নৈ গড়াখহনীয়াই তেওঁক মাটিয়ে পুতি থৈ দিলে আৰু শেষত তেওঁ মৃত্যু হ'ল। আৰু লগতে তেওঁ এই অঞ্চলৰ এজন সংগ্ৰামী হত্যাৰ ৰাইজৰ পক্ষতো আছিল। বান গড়াখহনীয়া প্ৰতিৰোধৰ কাৰণে সেই সংগ্ৰামী হত্যাটো আজি নদীৰ বুকুত জাহ গ'ল গড়াখহনীয়াত পৰি। চৰকাৰলৈ পুনৰ আহ্বান জনাইছোঁ যে নদীৰ বান গড়াখহনীয়া অকল তিন নং কৰ্ডৈগুৰিত মানে এই কৰ্ডৈগুৰি অঞ্চলটোত বান গড়াখহনীয়া প্ৰতিৰোধ কৰিব লাগে, নহ'লে এইধৰণে বান গড়াখহনীয়াত বহু মানুহ মৃত্যু হ'ব। আৰু এই পৰিয়ালটোক মানে চৰকাৰে ক্ষতিপূৰণ দিবৰ কাৰণে, উপযুক্ত ক্ষতিপূৰণ দিবৰ কাৰণে আমি আমাৰ ফালৰ পৰা দাবী জনাইছোঁ।